Praise the Lord. Isola nam unja kore ase inga bhalu moi dia karone aru mulaga family members aru viewers kan sob ki krista salam janai di ase moi biswas kori ase so manu bhal thakibo niga aru ajila video bisi important ekta ase edu karone last tak sabun age edu janai di ase yede prana points kan bisi patagena ase bisi ase moi yede nam aru prana prayer request ki ase dan sob likhina ase do poila pra likha laga ase edu kone apnang ge ajila video de to koi dibole mon ase eninga maiki mojun bra ninga likhigina apnan bra ki comments kore prana points kan email eninga likhigina hat dedicate kore na maiki mojun bra prana kore thage edu bra apnang ge edu laga answer lobole mon ase kunba prana eninga healing paise nole miracle nole kam laga success kam laga rasta khuli she eninga hole do comments de মহা লাগা হিলিং হয়েছে দে মেরিকল হয়েছে কোনা পাতাই দিলে ঈশ্বর লাগা নাম উঞ্চা করবো নিমিলে বেশি ভাল আছে কোনো এই আগে রিকুয়েস্ট করে আছে কিলে গলে ইয়েদে মধু খা ছাড়িব নিমিলে নলে হাজবেন্ড এন্ড ওয়াইফ ভাল থাকিব নিমিলে নলে বিমাৰ ভাল হব নিমিলে ফেমিলি ভাল হব নিমিলে পাচা নাপায় থাকান পাচা পাবলে লাগা এনেকা কিসিম কিসিম আছে সব তো পসিবল আছে নয় অলিবি কোন বিশ্বাস করি না পাতাইছে আর মাইকি মজুন বিশ্বাস করি না প্রাণা করছে এই হওয়ার লগতে ঈশ্বরের মেরিকল কামটো করে আছে কোনো মই মজুন এনেকা বিশ্বাস করে আছে এই আগে এইটু করে আছে আচ্ছা আজি লগা টপিক তো ইনিং আছে আমি আর খ্রিস্টান মানুষ আছে আমি আর বাইবল তো সব মানুষ জানি আছে কিতিয়া মেথিউ 7:7 না সব মানুষ জানি ছোট বড় ডাঙর ডাক তাদি কুহিন আছে মাঙিবি পাব আর নক রুবি খুলি দিব হুতিবি পাব ইনিং আমি খান যদি না ভাব লিখিন আছে হলিবি কোনবা কিন্তু পাই আছে কোনবা কিন্তু না পাই তাদি থাকা নিচিনা মাঙি আছে হলিবি না পাই না কোনবা তো 21 days ফাস্টিং 30 days 40 days fasting, আৰু 3 days 7 days fasting, হলি বি আমি খান প্ৰাৰ্থনা নুশুনা লগা আৰু আমি খান কি নিমিতে মাঙি আছে এইটো নাপালগা আমি খান খ্ৰীষ্টান মানুহ খান বেছি ইনিঙা বি আছে এইটো কাৰণে আয়া ঈশ্বৰ বি কি ঈশ্বৰ আছে অ' কৈ না ঈশ্বৰকে আমি খান কমপ্লেইন কৰাবি থাকি না এইটো কাৰণে মই লগা ফেমিলি মেম্বাৰ্ছ খান ভিউৱাৰ্ছ খান কোনোবা ইয়াতে কিমান যোন প্ৰাৰ্থনা পইণ্টছ পাতাইছে যাতে কোনোবা বেমাৰ ভাল হোৱা নাই নেকি নহ'লে কাম লগা ৰাস্তা খোলা নাই নেকি এইটো খান ওপৰি মই ক'বলৈ মন আছে আমি খান এনেকুৱা বাইবল দি কোৱা নিচিনা মেথিউ 7:7 দি কোৱা নিচিনা বিচাৰিবি মাঙিবি নক কৰিবি এনেকুৱা কয় হলিবি আমি খান এনেকুৱা বিচাৰি আছে নাপায় এইটো কিলে আমি খান কেনেকুৱা পাব লাগে এইটো মই ইয়াতে বাইবেল পৰা লৈ কিনে কৈ দিবলৈ মন আছে কিটি আমি খান জেমছ চাপ্টাৰ 1:6-8 এনেকুৱা তিনিটা ৱৰ্ডছ চাইছে গ'লে তাতে ভাল ভাল লিখিনা আছে আমি খান কিবা এটা মাঙা টাইম দে মন ডাউট হৈ কিনা নামাঙিবি কোন এনেকুৱা মাঙে ইটো মানুহ লগা জীৱনটো গ'লে হাৱা পানীৰ পৰা ইফালে উফালে লৈ যোৱাৰ নিচিনা আছে এইটো মানে ঠিক নোহোৱা লগা না তাকত নাথাকা লগা একটা আৰু কেতিয়া দুইটা মন থাকি কিনা দুইটা ভাৱনা থাকি কিনা মাঙে এইটো মানুহে কেতিয়া বি নাপাব এনেকুৱা মাঙে লগা আৰু তাই লগা জীৱন দে গ'লে কেতিয়া বি ঠিক নাথাকে এনেকুৱা কৈ কিনা আছে ভাল বৰা বাইবল দে এইটো কাৰণে ক'বলৈ মন আছে আপুনি মই কিবা নিমিতে মাঙি আছে হলি বি আনচাৰ নাপায় না কিবা নিমিতে সুতি আছে হলি বি আমি খান একো ভাৱনা নাই ঈশ্বৰৰ লগা চাইড পৰা একো ৰাস্তা নাখোলে এইটো মই ক'বলৈ মন আছে ফেমিলি ভাল হ'বলৈ মন যায় আছে হলি ফেমিলি ভালেই নহয় মতা চেঞ্জ হ'বলৈ প্ৰাৰ্থনা কৰি আছে মতা চেঞ্জেই নহয় না কোনোবাতো প্ৰচেছ বি আছে টাইম বেছি ল'ব চেঞ্জ হ'বলৈ সপ্তাহ বি লৈ কোনোবাতো চাল 10 years 20 years 30 years বি লৈ চেঞ্জ হ'বলৈ না কোনোবাতো গ'লে এতিয়া বিশ্বাস কৰি না প্ৰাৰ্থনা কৰিছে হ'লে এতিয়া বি চেঞ্জ হয় সপ্তাহ বি লয় মহিনা বি লয় ফাষ্ট চেঞ্জ হয় দিন দি বি চেঞ্জ হয় এনেকুৱা বেছি আলাগ আলগ আছে হ'লে বি আপুনি মই প্ৰাৰ্থনা কৰা নহ'লে বিশ্বাস কৰাটো কিনা আছে এইটো ক'বলৈ মন আছে কেতিয়া আমি খান লগা লাইফ দি দুইটা ভাৱনা থাকি কিনে আমি খান কেতিয়া প্ৰাৰ্থনা কৰিব মাঙিব এইটো টাইম দে আমি খান লগা প্ৰাৰ্থনাটো আমি খান গাঁও মঞ্চ দুখ পালগা একটা নিচিনা হি আছে এইটো কাৰণে বাইবল দে ভাল বৰ কৈছে আপুনি কিবা মই কিবা এটা মাঙিছে গ'লে মন দে ডাউট নাথাকিবি একটাহি ভাৱনা একটাহি মন বিশ্বাস কৰি না মই ঈশ্বৰৰ লগতে মাঙি আছে এইটো কি হ'লেবি পাব এনেকুৱা ঠিক বিশ্বাস কৰিবি কেনেকুৱা আমি খান ট্ৰাষ্ট দি প্ৰাৰ্থনা কৰি আছে প্ৰি হোম লগা প্ৰে চেণ্টাৰ লগা পিতৰ দি প্ৰাৰ্থনা কৰি আছে ইটো নিচিনা বাহাৰ দিবি এনেকুৱা আমি খান লগা মন একটাহে থাকিব লাগে এতিয়া বেছি মানুহ প্ৰি হোম দে প্ৰফেচাই কৰি দিব মানুহ ঈশ্বৰ লগা আনমালা কথা আপোনালোকে ব্লেছিং পাব দেই আপুনি বেমাৰ ভাল হৈছে দেই গুৱাহাটী দিয়ে বেছি প্ৰাৰ্থনা কৰিব হ'লেবি কেতিয়া বাহাৰ দি যায় কিনা যাই যাইছে গ'লেতো মন দি ডাউট লাগি কিনা আয়া মোলা বেমাৰটো দাৱাই বি অলপ বি খাব লাগিব বোলা অলপটো খাব লাগিব বোলা ডক্টৰকে বি অলপটো দেখাব ওলা গৈ না মোখান এনেকুৱা মন তুইদা আহি যায় এইটো টাইম দে বেমাৰটো আমি খান লগা প্ৰাৰ্থনাটো ঈশ্বৰ পৰা নুশুনা লগা হৈ যায় এনেকুৱা নহ'বলৈ কাৰণে আপুনি মই ফেমিলি ভাল হ'ব কাৰণে প্ৰাৰ্থনা কৰিছে গ'লে চিটা ফেমিলি ভাল হ'বলৈ আমি খান কিবা একটামাল একটা কিবা কাম একটাৰে খেটাই আছে
amihan tade focus nakore nole ekta side tv amihan mon nadian isna dian isna aro ekta side tv mon nadian isna dian isna ole do idu kam do success no bolibi amihan bia hobi bhal hobi ami ekta de focus dibo ne kitia tade focus koribo tade jitia laga ekta olabo nole na jitia laga ekta olabo ninga dunya la kam dib ninga ta olibi isor laga side tedo apuni moi isor ke thik biswas koi loise bole do na jiti bole laga eku bi nai yede koi gena ase kun tu da mon dage itu manu na pabo gese itu mane kun ekta mon kurina ekta bhavana kurina biswas kurina isor logote mange itu manu ra do pabo le ase miracle healing aru rasta khuli dibo isor ra tai abuni moi laga jivan de ki thik hobo itu tai ra khuli dibo de itu kone ami khan logote fit ne kura laga isor itu dibo wala noy olibi isor ra jane abuni moi laga jivan de ki dile abuni aru moi ni mine thik hobo abuni moi laga family karne thik hobo bisi laga family de Maiki mota mon na mila bisi ase idu ni mide moi kobole mon ase prarthana do kuri ase kotha ta mota bi ase maiki ra prarthana do kuri ase holi bi mon de bhabna kore eh ami laga prarthana do isor bi huni bona nai mota iman bi ase na moi mota bacha chhai ge nahi jai jabone ge ininga bi mon de bhabna ininga holi do mota change no bo holi bi apni mon ekta ho ge na ami la mota bi ase na thik ase ami tai kiman bi holi bi ami isor laga nam de prarthana koribo ge na apni moina sal prarthana kui thakis gole itu mota do return aibo bhal hobole ase sor ase pakka ase aro maiki biya thakile bi mota bra iniga prarthana kori chole itu maiki do bhal hobole ase itu karone nichu laga maiki mota biya thakile bi mon tu da hoye na prarthana bi kori thakile bi kam nayo iniga bhavana na korbi iniga hoye se gole do bible according to the bible bible hisabte ami khala prarthana do isor bra nu nibo itu karone ekta mon hi rakhi na ki ki hole bi bhal hobo koi na iniga bhavana guna mangi bi aro biswas koribi de kun etu kori ase etia konisna ami khala ka jivan du kole sob to digdar laga jivan ni ase temptation laga jivan ni ase olibi du temptation a du kole jiti bole karni isor ke takot mangi gena prana kori thakise kole jitibo aro ekta mon hi rakibi ki kam kori ase ki prana kori ase ki fasting kori ase time de mon tu da din da fasting lowa den de dunya laga bhavana dunya laga kam laga bhavana khol laga bhavana inga na rakibi ঠিক আছে আমি লগা কাম বিশেষ হলে মই তোমাক সব ছাড়ি গেনা ঈশ্বৰ ব্ৰা মই কি আশীষ দিব মই কি হলে ব্লেসিং লব দে কইনা ফাস্টিং লবি ইনগা প্ৰাৰ্থনা কৰবি ঈশ্বৰ ব্ৰা আপুনি লগা মই লগা ফেমিলি দে মিৰাকল আৰু আপুনি লগা বিমাৰ মই লগা বিমাৰ আপুনি লগা কাম মই লগা কাম ঈশ্বৰ ব্ৰা ৰাস্তা খুলি দিব না আজিলা ভিডিঅ' ইনগা কৈ দি আছে সো কিমান জন ব্ৰা হুনিছে ঈশ্বৰ ব্ৰা ব্লেস কৰিব ইদিয়া কৰিছ না আমি খান অতাই একটা মন একটা বিশ্বাস দূৰে থাকিলিবি আমি খান লগ নাপালিবি একদিন এজন কাৰণে আত্মা দে অথাই থাকিব নিমিতে প্ৰাৰ্থনা কৰি থাকিব দে কোনে এইটো কৈ দি আছে সো থেংক ইউ গড ব্লেছ ইউ অল সি ইউ ইন দ্য নেক্সট ভিডিঅ'